নমস্কাৰ বন্ধুসকল, মই আপোনালোক সকলোকে আসামিজ বাস্তু চেনেললৈ স্বাগতম জনাইছোঁ। বন্ধুসকল, মোৰ নাম গোবিন ৰাজখোৱা, মই এজন এষ্ট্ৰ বাস্তু এক্সপাৰ্ট নোমেৰোলজিষ্ট। বন্ধুসকল, আপোনালোকৰ সুবিধাৰ্থে মই চেনেলটোত বাস্তুৰ সম্পৰ্কে, সংখ্যাতত্ত্বৰ সম্পৰ্কে, জ্যোতিষৰ সম্পৰ্কে, তাৰ লগতে তন্ত্ৰৰ বিভিন্ন প্ৰয়োগৰ ভিডিঅ'সমূহ ইয়াত আপলোড কৰি থাকোঁ। গতিকে যদি আপোনালোকৰ মোৰ চেনেলৰ ভিডিঅ'সমূহ চাই ভাল লাগে, অনুগ্ৰহ কৰি মোৰ চেনেলটো ছাবস্ক্রাইব কৰিব, ভিডিঅ'সমূহ লাইক কৰিব, কমেণ্ট কৰিব। বন্ধুসকল, আপোনালোকৰ বিভিন্ন সমস্যাৰ সমাধানৰ সম্পৰ্কে মই ইয়াত আলোচনা কৰি থাকোঁ। আজি মই আপোনালোকৰ লগত ধন টকা পইচাৰ সমস্যা দূৰ কৰিব পৰা এটা শক্তিশালী প্ৰয়োগৰ সম্পৰ্কে আপোনালোকক ক'বলৈ আগবাঢ়িছোঁ। বন্ধুসকল, এই প্ৰয়োগটো কিন্তু অমুক প্ৰয়োগ, অৰ্থাৎ ইয়াক যদি সঠিকভাৱে প্ৰয়োগ কৰে ইয়াৰ পৰা আপোনালোকে 100% ৰিজাল্ট পাবই। কিন্তু বন্ধুসকল, এই প্ৰয়োগটো সম্পূৰ্ণ বিশ্বাসৰ সৈতে কৰিব লাগিব, আৰু তাৰ লগতে আপুনি আৰ্থিক উন্নতিৰ কাৰণে কৰ্ম কৰিবই লাগিব। কৰ্ম নকৰাকৈ যদি আপুনি কেৱল এই প্ৰয়োগবিলাকৰ মাধ্যমেদি ভাবে যে মোৰ আৰ্থিক সমস্যা দূৰ হৈ যাব, সেইটো কেতিয়াও সম্ভৱ নহয়। এই প্ৰয়োগবিলাক তেতিয়া কামত আহে যেতিয়া আপুনি বহুত কষ্ট কৰে, বহুত চেষ্টা কৰে, কিন্তু তথাপি আপুনি আৰ্থিক সমস্যাৰ পৰা উদ্ধাৰ লাভ নকৰে। অৰ্থাৎ ঐশ্বৰিক শক্তিৰ বা ঐশ্বৰিক পজিটিভ এনাৰ্জি আপুনি লাভ নকৰে বা ভাগ্যৰ সঁহাৰি লাভ নকৰে, ছাপোৰ্ট নাপায়, তেতিয়া আপোনালোকে এই প্ৰয়োগৰ মাধ্যমেদি যিটো ছাপোৰ্ট আপোনাৰ হেৰাই গৈছে, সেই ছাপোৰ্ট ছিষ্টেমটো আপুনি ক্ৰিয়েট কৰি ল'ব পাৰে বা সৃষ্টি কৰি ল'ব পাৰে। আমিতো কৰ্ম কৰিবই লাগিব, কৰ্ম কৰাৰ পিছত আমি সঠিক ফল লাভৰ কাৰণে এই প্ৰয়োগসমূহ কৰিব পাৰোঁ। বন্ধুসকল, এতিয়া কথা হ'ল এই প্ৰয়োগটো কেনেধৰণৰ। বন্ধুসকল, প্ৰয়োগটো একেবাৰে ছিম্পল প্ৰয়োগ। এই প্ৰয়োগটো কৰিবৰ কাৰণে আমাক বিশেষ কোনো বস্তুৰ প্ৰয়োজন নহয়। কিন্তু বন্ধুসকল, এই প্ৰয়োগটো আমি নিৰ্দিষ্ট দিনত কৰিব লাগিব। যধে মধে যেতিয়াই তেতিয়াই এই প্ৰয়োগটো কৰিলে কিন্তু ইয়াৰ পৰা আমাৰ কোনো ধৰণৰ ফল লাভ নহ'ব। এই প্ৰয়োগটো কৰাৰ আগত ভালকৈ স্নান কৰি পৰিষ্কাৰ পৰিচ্ছন্ন কাপোৰ পিন্ধি ল'ব লাগিব আৰু উত্তৰমুখীকৈ বহি ল'ব লাগিব। মন্দিৰতে হওক বা আপোনাৰ ঘৰত যিকোনো দিশতে আপুনি বহিব পাৰে, উত্তৰমুখীকৈ বহিব লাগিব। এই প্ৰয়োগটো আমি কৰিব লাগিব কোনোবা এটা পূৰ্ণিমাৰ দিনা। কোনোবা এটা পূৰ্ণিমাৰ দিনা আমি ৰাতিপুৱাই এই প্ৰয়োগটো কৰিব লাগিব। ভালকৈ স্নান কৰিলোঁ, পৰিষ্কাৰ পৰিচ্ছন্ন কাপোৰ পিন্ধিলোঁ, পিন্ধি লৈ আমি মন্দিৰতে বহোঁ বা কোনোবা এটা আমাৰ ঘৰৰ খালী ৰুমতে বহি লওঁ, উত্তৰমুখীকৈ বহি ল'ব লাগিব। আমাক লাগিব কেইটামান চাউল, আমাক 21টা চাউল লাগিব। 21টা চাউল কিন্তু বন্ধুসকল নিখুঁত হ'ব লাগিব, অক্ষত হ'ব লাগিব, অৰ্থাৎ কোনো ধৰণৰ ভগা ছিগা তাত থাকিব নালাগিব। সম্পূৰ্ণ নিখুঁত 21টা চাউল আমাৰ প্ৰয়োজন হ'ব। লগত লাগিব আমাক এখন 1 মিটাৰমান হালধীয়া কাপোৰ, সৰু হ'লেও কোনো কথা নাই, অকণমান হালধীয়া কাপোৰ এখন হ'লেই হ'ল আমাক। সেই চাউলখিনি আমি সেই হালধীয়া কাপোৰখনত ৰাখিম। সেই 21টা নিখুঁত চাউল আমি সেই হালধীয়া কাপোৰখনত ৰাখিম। ৰাখি তাত 3টা গাঁঠি মাৰিম। প্ৰথমে আমি সেইটো কৰি ল'ব লাগিব যে 21টা চাউল আমি হিচাপ কৰি সম্পূৰ্ণ নিখুঁত চাউল হ'ব লাগিব। পূৰ্ণিমাৰ দিনা ৰাতিপুৱাৰ সময়ত ভালকৈ স্নান কৰি উত্তৰমুখীকৈ বহি পৰিষ্কাৰ পৰিচ্ছন্ন কাপোৰ পিন্ধি 21টা চাউল সেই হালধীয়া কাপোৰখনত ৰাখি ভালকৈ আমি 3টা গাঁঠি মাৰিব লাগিব। মাৰি লৈ সেই টোপোলাটো আমি নিজৰ হাতত ৰাখিম। হাতত ৰাখি ধৰি লওক সোঁহাতত ৰাখিলে বাওঁহাতে চেপা দিম বা বাওঁহাতত ৰাখিলে আমি সোঁহাতে চেপা দিম, এইদৰে আমি চেপা দিম। দি পেলাই মনে মনে আৰ্থিক উন্নতিৰ কামনাৰে, আৰ্থিক উন্নতি কামনা কৰিব লাগিব আপুনি, আৰু লক্ষ্মীদেৱীৰ পৰা সঁহাৰি বিচাৰিব লাগিব যে হে লক্ষ্মীদেৱী, মোক এনেকুৱা এনেকুৱা আৰ্থিক সমস্যা হৈ আছে, এইবিলাকৰ পৰা যাতে তুমি অতি সোনকালে আমাক উদ্ধাৰ কৰা, সেইবুলি আপুনি মনে মনে ক'ব লাগিব। কৈ 5 মিনিট হওক 10 মিনিট হওক লক্ষ্মীদেৱীৰ যি ব্ৰীজ মন্ত্ৰ শ্ৰীম বা শ্ৰীং, এই মন্ত্ৰটো আপোনালোকে জপ কৰিব লাগিব। চকু মুদি ধুনীয়াকৈ মা লক্ষ্মীক আৰাধনা কৰিলে, আৰাধনা কৰি নিজৰ সমস্যা সম্পৰ্কে ক'লে, আৰ্থিক উন্নতি কামনা কৰিলে নিজৰ মনে মনে, পজিটিভ এনাৰ্জি আপুনি প্ৰদান কৰিলে সেই টোপোলাটোত, আৰু মনে মনে মা লক্ষ্মীৰ সেই যিটো বীজ মন্ত্ৰ শ্ৰীম বা শ্ৰীং, এই মন্ত্ৰটো আপুনি 5 মিনিট বা 10 মিনিট কণ্টিনিউৱাছলি জপ কৰিলে। মনে মনেও কৰিব পাৰে বা মুখে উচ্চাৰণ কৰি কৰিব পাৰে। কেনেকৈ কৰিব লাগে, শ্ৰীম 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 এনেকৈও কৰিব পাৰে বা মনে মনে কৰিবও পাৰে, কোনো কথা নাই। কথা হৈছে যে আপুনি পজিটিভ এফিৰ্মেশ্যনটো আপুনি সেই
টোপোলাটোৰ ওপৰত আপুনি দিব লাগিব। অৰ্থাৎ আপোনাৰ যিটো পজিটিভ এনাৰ্জি আছে, বিশ্বাসৰ যিটো শক্তি আছে, সেইটো আপুনি এই টোপোলাটোত দিব লাগিব। তাৰপিছত আপোনালোকে সেই টোপোলাটো আপুনি য'ত প্ৰাৰ্থনা কৰে প্ৰাৰ্থনা কৰা স্থানত ৰাখি দিব, বা যদি আপুনি বিশ্বাস কৰে যে মই কেচ বক্সত ৰাখিব খোজোঁ তেতিয়াও আপুনি ৰাখিব পাৰে। আৰু যদি আপুনি মন্দিৰত ৰাখিব নোখোজে বা কেচ বক্সত ৰাখিব নোখোজে তেন্তে আপুনি ঘৰৰ মুখ্য দুৱাৰৰ ভিতৰৰ ফালে আপুনি সেই টোপোলাটো ওলমাই ৰাখিবও পাৰে। আৰু এই প্ৰয়োগটো ভালকৈ যদি আপোনালোকে কৰে, মই আপোনালোকক 100% গ্যারান্টি ক'ব পাৰোঁ, অতি কম দিনৰ ভিতৰতে আপোনালোকে কিন্তু সুফল লাভ কৰিব। আৰ্থিক সমস্যা, যেনেকুৱাই আৰ্থিক সমস্যা নহওক কিয়, তাৰ পৰা আপোনালোকে উদ্ধাৰ লাভ কৰিব। কিন্তু ইয়াৰ লগতে আৰু এটা কথা আছে যে সেই প্ৰয়োগটো আপোনালোকে যদি পাৰে প্ৰত্যেক মাহে কৰিবলৈ চেষ্টা কৰিব, তেতিয়া আপোনালোকৰ আৰ্থিক উন্নতি দুগুণে বৃদ্ধি পাব। প্ৰত্যেক মাহততো এটা এটা পূৰ্ণিমা পৰেই, প্ৰত্যেক পূৰ্ণিমাৰ দিনা আপোনালোকে এই প্ৰয়োগটো কৰিব আৰু পুৰণা যিটো টোপোলা থাকিব সেই টোপোলাটো আপোনালোকে চেঞ্জ কৰি ৰাখিব। চেঞ্জ কৰি সেই টোপোলাটো কোনোবা এটা নদীত প্ৰবাহিত জলত প্ৰবাহিত কৰি দিব। তেতিয়া কি হ'ব বন্ধুসকল, আপোনালোকৰ এই যিটো আৰ্থিক উন্নতিৰ যিটো প্ৰগতিৰ যিটো ৰাস্তা, সেইটো আপোনালোকৰ কাৰণে দিনক দিনে উন্নতিৰ পথতে গৈ থাকিব। প্ৰয়োগ যদি আপুনি কণ্টিনিউৱাছলি কৰি থাকে তাৰ শক্তি কিন্তু দুগুণ তিনিগুণ এনেকৈ বৃদ্ধি পাই গৈ থাকে। গতিকে পাৰিলে এই প্ৰয়োগটো একেবাৰে সৰু প্ৰয়োগ, ইয়াততো কোনো ধৰণৰ আপোনাৰ টকা পইচা খৰচ হোৱা নাই বা আপুনি বহুত সময় খৰচ কৰিবলগীয়া হৈছে তেনেকুৱাও একো নাই। কেৱল মাত্ৰ 21টা নিখুঁত চাউলৰ প্ৰয়োজন, এটুকুৰা হালধীয়া কাপোৰৰহে প্ৰয়োজন, 5 মিনিট বা 10 মিনিট জপ কৰিব লাগে বছ। তাৰপৰা যদি আপোনালোকৰ অকণমান সহায় হয়, আৰ্থিক উন্নতি আপোনাৰ ঘৰখনে লাভ কৰে, তেন্তে এই প্ৰয়োগটো প্ৰত্যেক মাহে কৰাত কোনো ধৰণৰ আপত্তি থাকিব নালাগে। এই প্ৰয়োগটো আপোনালোকে প্ৰত্যেক মাহে কৰিবলৈ চেষ্টা কৰিব। মই সকলোকে কৈছোঁ, যিসকল মোৰ ৰেগুলাৰ দৰ্শক ভিউৱাৰ্ছ, সকলোকে কৈছোঁ এই প্ৰয়োগটো আপোনালোকে প্ৰত্যেক মাহৰ পূৰ্ণিমাৰ দিনা কৰিবলৈ চেষ্টা কৰকচোন। কিন্তু এটা কথা মনত ৰাখিব যে যদি ঘৰত কিবা অসুচ চোৱা লাগি থাকে তেন্তে নকৰিব, বা যদি মহিলাসকলৰ পিৰিয়ডছ হৈ থাকে সেইটো সময়ত খালি এই প্ৰয়োগটো কাইণ্ডলি নকৰিব। সেইটো সময়ত ঘৰৰ পুৰুষসকলেও এই প্ৰয়োগটো কৰিব পাৰে। এই প্ৰয়োগটো পুৰুষে কৰিব পাৰে, মহিলাও কৰিব পাৰে। বন্ধুসকল, আশা কৰিছোঁ আজি আপোনালোকে আৰ্থিক উন্নতিৰ কাৰণে আমি কি প্ৰয়োগ কৰিব পাৰোঁ, আমাৰ ঘৰখনৰ উন্নতি প্ৰগতিৰ কাৰণে আমি কি শক্তিশালী প্ৰয়োগ কৰিব পাৰোঁ সেই বিষয়ে আপোনালোকে গম পালে। আশা কৰিছোঁ আপোনালোকৰ ভিডিঅ'টো ভাল লাগিলে। যদি ভাল লাগিলে অনুগ্ৰহ কৰি ভিডিঅ'টো লাইক কৰি দিব, কমেণ্ট কৰিব আৰু মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰিব। ধন্যবাদ।